নমস্কার, আস্থা ক্রিয়েশনের নতুন এটি ভিডিওলৈ আপোনালোক সকলোকে পোনপ্রথমে স্বাগতম জানাইছো। আজির এই ভিডিওটির জৰিয়তে হালধিয়া কৰিৰ লগত জড়িত কেইটামান গুরুত্বপূর্ণ কথা আপোনালোকৰ লগত আলোচনা করম। আশা করছো আপোনালোকে ভিডিওটি চাই নিশ্চয়কৈ ভাল পাব। তেনেহলে পলম নকৰি বলক আজির ভিডিওটির ফালে আগবাহো। ভিডিওটির প্রথমতে কৈ দিওঁ, নিতৌ এনে ধরনের নতুন নতুন আপডেটসমূহ সকলোতকৈ আগত পাই থাকিবৰ কাৰণে আমাৰ চেনেলটি যদিহে এতিয়াও সাবস্ক্রাইব কৰি লোৱা নাই তেনেহলে প্লিজ চেনেলটি সাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্রেছ কৰি ল'ব। সাধাৰণতে কৰিক হিন্দু ধৰ্মত বহুত বেছি গুৰুত্বপূৰ্ণ তথা মহত্বপূৰ্ণ স্থান দিয়া হৈছে। কৰিক মা লক্ষ্মীৰ লগত জুৰুৱা হয় কাৰণ মা লক্ষ্মী আৰু কৰি দুয়োৱে সমুদ্ৰৰ পৰা উৎপন্ন হৈছে। কৰিয়ে ধন আৰু সুখক নিজৰ ফালে আকৰ্ষিত কৰে। হালধীয়া কৰিৰ এই উপায়ৰ দ্বাৰা আপুনিও আপোনাৰ ঘৰখনলৈ সুখ সমৃদ্ধি আনিব পাৰে। জ্যোতিষৰ অনুসৰি কৰিৰ দ্বাৰা মা লক্ষ্মী শীঘ্ৰেই প্ৰসন্ন হয়। ইয়াৰ বাবে আপুনি পাঁচটা হালধীয়া কৰিক কেশৰ আৰু ৰূপৰ এটা মুদ্ৰাৰ লগত ৰাখি হালধীয়া কাপোৰ এখনত বান্ধি থ'ব লাগিব। এতিয়া কৰিৰ এই টোপোলাটোক মা লক্ষ্মীৰ সন্মুখত ৰাখি পূজা কৰি ঘৰলৈ ধন ৰখাৰ ঠাই অৰ্থাৎ আপোনাৰ ঘৰত যি স্থানত আপুনি ধন ৰাখে সেই ঠাইত ৰাখি থৈ দিয়ক। ইয়াৰ দ্বাৰা আপোনাৰ ঘৰৰ ধনৰ বৃদ্ধি হ'ব। হালধীয়া কৰিৰ এই উপায়ক শুক্ৰবাৰৰ দিনটোত আপুনি কৰিব পাৰে। অর্থাৎ শুক্রবারের দিনটোত আপুনি কৰিক মা লক্ষ্মীর সন্মুখত রাখি সম্পূর্ণ বিধি বিধানেরে পূজাও কৰিব লাগে। যদিহে আপোনাৰ ওচৰত হালধীয়া কৰি নাই তেনেহলে আপুনি বগা কৰিকে হালধিৰ পানীত তিয়াই এখন হালধীয়া কাপোৰত বান্ধি ঘৰৰ ধন ৰখাৰ ঠাইত ৰাখি থ'ব পাৰে। হালধীয়া কৰিৰ এই উপায়ৰ দ্বাৰা আপুনি খুব সোনকালেই আপোনাৰ যদিহে কিবা ঋণ লাগি আছে তেনেহলে সেই ঋণৰ পৰা মুক্তি পাব আৰু এই উপায়ে আপোনাৰ ঘৰখন খুব সোনকালেই উন্নতি কৰিব। হালধীয়া কৰিৰ এই উপায় কৰিলে ঘৰলৈ সুখ সমৃদ্ধি আহে আৰু মা লক্ষ্মীৰ কৃপা ঘৰত বৰ্তি থাকে বুলি বিশ্বাস কৰা হয়। যদিহে আপুনি আৰ্থিক সমস্যাত ভুগি আছে তেনেহলে হালধীয়া কৰিৰ এই উপায়টো কৰিলে ইয়াৰ পৰা আপুনি খুব সোনকালেই মুক্তি পাব। হালধীয়া কৰিৰ এই উপায়টো আপুনি শুক্ৰবাৰৰ দিনটোতহে কৰিব পাৰিব। বন্ধু বান্ধৱীসকল, যদিহে আপুনিও টকাৰ সমস্যা নাইবা ঋণৰ সমস্যা লগতে বিভিন্ন ধৰণৰ অভাৱ অনাটনৰ সৈতে জৰ্জৰিত হৈ আছে তেনেহলে হালধীয়া কৰিৰ এই বিশেষ বিধানটো কৰিবলৈ নাপাহৰিব। আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে আপোনাৰ যথেষ্টখিনি উপকাৰ হ'ব। যদিহে ভিডিঅ'টি চাই ভাল পালে তেনেহলে ভিডিঅ'টোত লাইক আৰু কমেণ্ট কৰাৰ লগতে আপোনাৰ আপোনসকলৰ মাজত অনুগ্ৰহ কৰি ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব।